নমস্কাৰ, এই মুহূৰ্তৰ জনাব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ ৰাজনৈতিক খবৰ। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জাননী নিৰ্বাচন আয়োগৰ। কংগ্ৰেছৰ অভিযোগৰ ভিত্তিত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জাননী জাৰি কৰিছে নিৰ্বাচন আয়োগে। হাগ্ৰামা মহিলাৰ সন্দৰ্ভত কৰা মন্তব্যক লৈ নিৰ্বাচন আয়োগৰ জাননী। এ আই চি চিয়ে 30 মাৰ্চত নিৰ্বাচনী আয়োগক অভিযোগ দাখিল কৰিছিল। কাইলৈ 5 বজাৰ ভিতৰত আত্মপক্ষৰ সমৰ্থনত কাৰণ দৰ্শোৱাৰ নিৰ্দেশ জাৰি কৰিছে নিৰ্বাচন আয়োগে। ধন্যবাদ জনাইছোঁ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জাননী নিৰ্বাচন আয়োগৰ। কংগ্ৰেছৰ অভিযোগৰ ভিত্তিত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ জাননী জাৰি কৰিছে নিৰ্বাচন আয়োগে। হাগ্ৰামা মহিলাৰ সন্দৰ্ভত কৰা মন্তব্যক লৈ নিৰ্বাচনী আয়োগৰ এই জাননী। এ আই চি চিয়ে 30 মাৰ্চত নিৰ্বাচন আয়োগক অভিযোগ দাখিল কৰিছিল। কাইলৈ 5 বজাৰ ভিতৰত প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আত্মপক্ষৰ সমৰ্থনত কাৰণ দৰ্শোৱাৰ নিৰ্দেশ নিৰ্বাচন আয়োগৰ।